নমস্কাৰ বিজনেছ লাইন চেনেলত মই নিৰঞ্জন বৰ্মন আপোনালোকক স্বাগতম জনাইছোঁ এই কুকুৰা চাউলৰ প্ৰব্লেমটো আপোনালোকে দেখা পাই আছে আচলতে এই প্ৰব্লেমটো আমাৰ নতুন ফাৰ্মাৰৰ বেছি হয় মানে নতুন ফাৰ্মাৰৰ কিয় বেছি হয় আৰু কিহৰ কাৰণে এইটো প্ৰব্লেম হয় সম্পূৰ্ণ ডিটেইলছ আজি আপোনালোকক জনাম তো আপোনালোকে ভিডিঅ'ত লাইক এটা কৰি ৰাখিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ তো ইয়াৰ প্ৰথম প্ৰব্লেমটো হৈছে মানে অকল ব্ৰুডিং যদি আমাৰ ব্ৰুডিংটো ঠিক নহয় হয়তো ব্ৰুডিংটো সৰু যদি হয় আৰু ব্ৰুডিংটো চাৰি কণীয়া হ'লে কি হয় পোৱালিকেইটা এটা জেগাত থোপ খায় তো থোপ খালে কি হয় ঠাণ্ডাত থোপ খাব থোপ খালে তলত যিখিনি পোৱালি থাকে সেই পোৱালিখিনি আপোনাৰ টেন পাৰ্চেণ্ট বা টুৱেণ্টি পাৰ্চেণ্ট পোৱালি তলত পৰি মৰি যায় তাৰ মাজত যি যিকেইটা পোৱালি থাকে সেই পোৱালিকেইটা দুৰ্বল হৈ যায় তো দুৰ্বল হোৱাৰ ক্ষেত্ৰত ইয়াৰ হজম শক্তিটো কমি আহে কমি অহাৰ পিছত ইহঁতৰ এনেকুৱা পায়খানাৰ প্ৰব্লেমটো হৈ যায় পায়খানা ঢিলা হৈ যায় মানে পিছত লাগি থাকে লাগি ধৰি ধৰি এইটো প্ৰব্লেম আহি যায় আৰু যদি তাপমাত্ৰাটো বেছি হয় বেছি হ'লেও ইয়াৰ হজম শক্তিটো কমি আহে হজম শক্তি কমি আহিলে লাহে লাহে এইটো প্ৰব্লেম হৈ যায় আৰু দ্বিতীয় প্ৰব্লেমটো হৈছে ফিড ত' ফিড যদি আপোনালোকে প্ৰি ষ্টাৰ্টাৰ ফিড ব্যৱহাৰ কৰিছে জানে যে ব্ৰইলাৰ যিটো প্ৰি ষ্টাৰ্টাৰ ফিড সেইটো প্ৰি ষ্টাৰ্টাৰ ফিডত মানে যিখিনি পৰিমাণে ভিটামিন দিব লাগে সেই পৰিমাণে ভিটামিন মেডিচিন সম্পূৰ্ণ দিয়া থাকে তাৰ উপৰিও আমি কি কৰোঁ ইয়াত মানে প্ৰি ষ্টাৰ্টাৰ ফিড ব্যৱহাৰ কৰাৰ পিছতো ইয়াক আমি মাল্টিভিটামিন ব্যৱহাৰ কৰোঁ যাতে পোৱালিখিনি সোনকালে ডাঙৰ হয় আৰু ইয়াক এণ্টিবায়টিক ব্যৱহাৰ কৰোঁ তো ইয়াৰ কোনো ধৰণৰ বেমাৰ আজাৰ নোহোৱাকৈ আমি কোনো ধৰণৰ মাল্টিভিটামিন আৰু এণ্টিবায়'টিক ব্যৱহাৰ নকৰিম যদি প্ৰি ষ্টাৰ্টাৰ ফিড ব্যৱহাৰ কৰিছে প্ৰি ষ্টাটাৰ আৰু ষ্টাৰ্টাৰ ফিডত ব্যৱহাৰ কৰাৰ পিছত কোনো ধৰণৰ মাল্টিব্ৰেডেন ব্যৱহাৰ কৰিব নালাগে যদি ভাল ফিড ব্যৱহাৰ কৰিছে আৰু তৃতীয় প্ৰব্লেমটো হৈছে মানে চিগ্ৰেটৰ যিবিলাক পোৱালি ফাৰ্মাৰৰ পৰা লোৱাতে সদায় চিনাকী ফাৰ্মাৰৰ পৰা পোৱালিখিনি ল'ব লাগে বা চিনাকী যিবিলাক হেটচাৰী আছে সেই চিনাকী হেটচাৰীৰ পৰা পোৱালি ল'ব লাগে যিবিলাক পোৱালি চিগাৰেটৰ পোৱালি থাকে সেই পোৱালিখিনি মানে চিগাৰেট পোৱালি কেনেকুৱা আপোনালোকক জনাম চাপ'জ আজিৰ পৰা মোৰ পোৱালিখিনি ইনকিবেটৰৰ পৰা জাগি আছে তো আজি দিনৰ পৰা ৰাতিৰ ভাগত যিকেইটা পোৱালি জাগিব সেইকেইটা পোৱালি ইগাৰেটৰ পোৱালি তাৰপিছৰ পৰা যিবিলাক পোৱালি জাগিব সেইবিলাক চিগাৰেট ডিগ্ৰেট বা ছিগাৰেটত পৰি যাব সেই পোৱালিখিনি মানে দুৰ্বল মানে সময়তকৈ বেছি সময় লাগি গ'লে একৈছ দিনতকৈ বেছি সময় লাগি গ'লে পোৱালিখিনি দুৰ্বল হৈ যায় বা কণী ভাঙি ভাঙি ওলাই দিয়া হয় সেই পোৱালিখিনি মানে হজম শক্তি কম থাকে পোৱালিখিনি বহুতো দুৰ্বল থাকে তেতিয়াহ'লে কিন্তু চিগাৰেটৰ পোৱালি হ'লে মানে বেছিভাগ পোৱালিৰ এনেকুৱা প্ৰব্লেম নহয় যদি হেঁচাৰিৰ পৰা প্ৰব্লেম থাকে তো বেছি নহয় হয়তো এটা দুটা বা তিনিটা পোৱালিৰ এনেকুৱা প্ৰব্লেম হ'ব বাকীখিনি পোৱালি নহ'ব আৰু যি ব্ৰুডিঙৰ প্ৰব্লেম হয় বা দানাৰ প্ৰব্লেম হয় আপোনাৰ ফিফটি পাৰ্চেণ্টৰ পৰা এইট্টি পাৰ্চেণ্ট পোৱালিক এনেকুৱা প্ৰব্লেম আহি যাব তো আপোনালোকে সদায় মানে অলপ গুৰুত্ব কৰিব ব্ৰুডিঙৰ ওপৰত আৰু ফিডৰ ওপৰত আৰু পোৱালি লোৱাৰ সময়ত যাতে কোনো ধৰণৰ ভেজাল নহয় তো এইখিনি আছিল আজিৰ ভিডিঅ' ভাল লাগিলে লাইক এটা কৰি ৰাখিব আৰু মোৰ চেনেলটো যদি চাৰ্চ কৰে নাই ছাৰ্চ কৰি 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 ৰাখিব মানে সকলো ধৰণৰ আপডেট পাই থাকিব ধন্যবাদ